চেনেল জীৱন আশালৈ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ আগত এই ভিডিঅ'টিত শ্বেয়াৰ কৰিবলৈ লৈছোঁ, কাছ থকা আঙুঠি পিন্ধিলে আমাৰ কি ভাগ্য মুকলি হয়, কেনেকুৱা ভাগ্য, কি হয়, কি ৰহস্য সোমাই আছে ইয়াত, আপোনালোকে কি পিন্ধিলে আমাৰ এই কাছ থকা আঙুঠি পিন্ধিলে কি হয়, এই সকলোবিলাক আজি আপোনালোকৰ আগত আলোচনা কৰিবলৈ লৈছোঁ। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব, যদি ভাল পায় লাইক কৰিব। এনে ভিডিঅ' চাবলৈ হ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি আৰু সেই ওচৰতে থকা বেল আইকনটো টিপি দিব, তেতিয়াহে মই দিয়া ভিডিঅ'বিলাক আপোনালোকলৈ যাব। এতিয়া আহোঁ ভিডিঅ'টোৰ মাজলৈ। বন্ধু বান্ধৱীসকল, আজিকালি ফেশ্বনৰ কাৰণে বহুতে হাতত আঙুঠি পিন্ধে, হাতৰ আঙুলিত পিন্ধে, কিছুমানে কাছ থকা আঙুঠিও পিন্ধে। কিন্তু তেখেতসকলে হয়তো ক'বই নোৱাৰে আঙুঠিটো কিয় পিন্ধিছে, হয়তো নাজানে এই আঙুঠিটো পিন্ধি তেখেতসকলে কিয় নিজৰ ভাগ্য কলৈ লৈ গৈছে। জানেনে আপোনালোকে, বাস্তুশাস্ত্ৰ মতে কচু আৰু কাছ থকা আঙুঠি কচু আঙুঠি বুলিও কয়। কাছ থকা আঙুঠিৰ বহুতো মহত্ব আছে। কাছ থকা আঙুঠি পিন্ধিলে টকা পইচা কেতিয়াও অভাৱ নহয়, বেপাৰ বাণিজ্যতো বহুত লাভ হয়, বহুতো উন্নতি হয়, ঘৰলৈ সুখ সমৃদ্ধি ঐশ্বৰ্য সকলো আহে। বাস্তুশাস্ত্ৰ মতে কাছ থকা আঙুঠি যেনেকৈ তেনেকৈ পিন্ধিব নালাগে। কাছৰ মূৰটো আঙুঠি পিন্ধা সেই ব্যক্তিজনৰ নিজৰ গাৰ ফালে থাকিব লাগে। কাছ মা লক্ষী প্ৰিয় জীৱ, গতিকে কাছ থকা আঙুঠি পিন্ধিবলৈ গতিকে চিন্তা কৰিহে পিন্ধিব, যেতিয়াই তেতিয়াই বা যেনে য'তে ত'তে নিপিন্ধিব। কাম এই আঙুঠি ধাৰণ কৰিলে কাম কাজবিলাক কেতিয়াও ৰৈ নাথাকে, বাধা নাহে, ব্যৱসায় বাণিজ্যত বহুতো উন্নতি হয়। বাস্তুশাস্ত্ৰ অনুসৰি যদি আপুনি কাছ থকা আঙুঠি পিন্ধে, তেনেহ'লে আপুনি কেতিয়াও ক'তো বিমুখ নহয়, ক'তো বাধা নাপায়। কি কাম বা যি কাম আপুনি কৰে, যি কৰ্ম কৰিছে আপুনি মন পুতি কৰিব, চাব আপোনাৰ বহুত উন্নতি হ'ব। আপুনি যদি চাকৰি কৰে, তেনেহ'লে চাকৰিৰ পদোন্নতি হ'ব, অতি সোনকালে হ'ব। কাছ সাক্ষাৎ মা লক্ষীস্বৰূপ, সেয়েহে কাছ থকা আঙুঠি দিনবাৰ চাইহে পিন্ধিব। কাছ থকা আঙুঠি সাধাৰণতে আমি মা দিনটো, লক্ষ্মী মাৰ দিন হৈছে শুক্ৰবাৰ, শুক্ৰবাৰ দিনটো পিন্ধিলে ভাল। শুক্ৰবাৰ দিনটোত মা লক্ষীৰ দিন, সেয়েহে শুক্ৰবাৰে কিনিব লাগে এই আঙুঠিটো। শুক্ৰবাৰে কিনি ভক্তিভাৱে শুক্ৰবাৰে ধাৰণ কৰিব লাগে, শুক্ৰবাৰে ধাৰণ কৰাটো শুভ। এই আঙুঠি পিন্ধি সদায় মিডল ফিংগাৰত পিন্ধিব লাগে, অৰ্থাৎ মধ্যমা আঙুলিত পিন্ধিব লাগে। মধ্যমা আঙুলিত পিন্ধিলে বাস্তুশাস্ত্ৰ মতে অতি শুভ মনা যায়। নহ'লে এই আঙুঠি আপোনালোকে তৰ্জনী আঙুলিটো পিন্ধিব পাৰে, কিন্তু অনামিকা বা কনিষ্ঠা আঙুলিত কেতিয়াও নিপিন্ধিব। অনামিকা বা কনিষ্ঠা আঙুলিত পিন্ধিলে কাছই বৰ কষ্ট পায়। আৰু বাস্তুশাস্ত্ৰ মতে এইকেইটা কেইটামান ৰাখিৰ মতে যে আঙুঠি পিন্ধিলে অতি শুভ হয়। সকলোৱে পিন্ধিব পাৰে, সকলো মানুহে জাতক জাতিকাই পিন্ধিব পাৰে, সকলো ৰাখিয়ে পিন্ধিব পাৰে, কিন্তু কেইটামান ৰাখিৰ কাৰণে এই আঙুঠি অতি শুভ। জানেনে সেইকেইটা ৰাখি কি হ'ল, কোনবিলাক? কৰ্কট ৰাখি, মীন ৰাখি, বিচা ৰাখি, কন্যা ৰাখি, এই চাৰিটা ৰাখিয়ে বেছি ভাল। আৰু দুটামান আছে, এইটো মই পাছত ক'ম বা কোনকেইটা ৰাখিয়ে পিন্ধিলে অতি বেয়া, পিছত ক'ম। আজি মই এই ইয়াৰ বিষয়ে কৈছোঁ। যদি কাছ থকা আঙুঠি এই ৰাখিয়ে পিন্ধে, তেতিয়াহ'লে বহুত শুভ হয়। তেখেতসকলৰ জীৱনত কেতিয়াও দুখত নপৰে, কেতিয়াও অভাৱত নপৰে, ব্যৱসায় বাণিজ্যত বহুত উন্নতি কৰিব, চাকৰি ক্ষেত্ৰতো বহুত উন্নতি কৰিব, পঢ়া শুনাৰ ক্ষেত্ৰতো বহুত আগুৱাই যাব। গতিকে কাছ থকা আঙুঠি শুক্ৰবাৰৰ দিনা কিনি শুক্ৰবাৰে ধাৰণ কৰিব, সকলোৱে কৰিব। ঘৰখনলৈ অভাৱ অনাটন দূৰ হ'ব, শান্তি আহিব, বেমাৰ আজাৰ ফালৰ পৰাও সকাহ পাব, চৰিত্ৰবান হৈ পৰিব, সমাজত আপোনাৰ স্থান পাব, মানে আগস্থান পাব। গতিকে কাছ থকা আঙুঠি পিন্ধিব। ভিডিঅ'টো চাই আপোনালোকে কেনে পালে, যদি ভাল পাইছে লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু ওচৰতে থকা সেই বেল আইকনটো টিপি দিব, তেহে মই এতিয়া ভিডিঅ'বিলাক আপোনালোকলৈ যাব। এনেকুৱা ভিডিঅ' মই আপোনালোকৰ ওচৰলৈ লৈ পেলাই আকৌ আহিম। আজিলৈ আহিছোঁ, নমস্কাৰ।